sune rupo hi jen lagise sa khomoniya ga le tare related te question ata hudo gom pai kene ko hudibo paru ekdom hobo pai sokhai o bihu nasani dhulia ba prem ekdom prem mane apuna ei samoyot ei soku soku ekdom kotha bata logot dhulia ko eta hal lagise eta sini mane o ketu ketu tur kotha hudise o hoy itu hitu kobo hitu hitu kobo hitu hitu kobo kuntu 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 hitu dhulia bilakor khongise ei gaitri manjuni india কিছুমানে ভালো পায় মোৰ মতে গাঁওবিলাকত মানুহে সময় পালেতো কৰিব লাগে জানানে মোবাইলটো দায়ী নহয় দায়ী আমি মানুহখিনি নিজে আগৰ পুৰুষ আৰু মহিলাই সমানে কাম নকৰিছিলে তেনেহলে আগৰ দিনৰ নিচিনাকে পুৰুষসকলে মহিলাৰ ওপৰত ডিপেণ্ডেণ্ট হলে নহব মানে নমস্কাৰ আজি নমস্কাৰ জনাইছো কাৰণ বিহুৰ বতৰ আৰু আমি হৈছো বিহু বলিয়া অসমীয়া গতিকে প্ৰথমে আজিৰ অতিথি বিহু উপলক্ষে বিশেষ এগৰাকী অভিনেত্ৰী লৈ আহিছো আপোনালোকৰ মৰমৰ খুব জনপ্ৰিয় অভিনেত্ৰী গায়ত্ৰী বৰা গায়ত্ৰী বা ৱেলকাম থেংক ইউ চ' মাছ নমস্কাৰ সমূহ দৰ্শক নমস্কাৰ জনাইছোঁ আৰু আমি দুয়োগৰাকীৰ তৰফৰ পৰা প্ৰথমতে সকলোকে ৰঙালী বিহুৰ উলগ জ্বলাইছো ন সমূহ অসম বাকী ৰাইজলৈ ৰঙালী বিহুৰ আপোনালোকৰ বাৰু বিহু কেনেকুৱা গৈ আছে আজি মানে এইবাৰ এইটো বছৰৰ বিহু ৰঙালী ৰঙালী সকলোৰে গাত নিশ্চয় লাগিয়ে গৈছে বিহু আৰম্ভ হৈছে গতিকে কমেণ্ট বক্সত প্ৰথমে কৈছো আপোনালোকে বিহু ক'ত ক'ত চাব কি প্লেন কৰিছে বিহুত কাপোৰ কোনে কোনে ললে হয়নে নহয় কেনেকুৱা ক'ত ক'ত নাচিছে সকলো জনাব আমি দুয়োগৰাকীয়ে পঢ়িম বিহু উপলক্ষে ডেফিনেটলি ডেফিনেটলি আৰু বা বিহু যিহেতু আৰু আমি বিহুৰ মাজত কথা পাতি আছো গতিকে অলপমান আজি বিহু বিহুৱে লাগি থাকিব মাজে মাজে বেলেগ বেলেগ কথা পাতিম প্ৰথমতে বিহু বুলি কাপোৰ লোৱা হৈছে নাই এবাৰ নে কোনোবা দিছে নাই দিয়া তেনেকে নাই আৰু লোৱাও এতিয়ালৈকে হোৱা নাই কিবা এটা ল'ব লাগিব বাকী মাহঁতে ঘৰৰ পৰা ফোন কৰি সুধিছে কি লাগিব কি লাগিব কি নালাগে কি লাগিব কিন্তু মোৰ কি হয় জানা মই মানে একদম স্পেচিয়েল ডে বুলি আচলতে মোৰ বুলি নহয় চাগে আমাৰ তোমালোকৰো হয় আমি যিহেতুকে বহুত কাপোৰ কিনি থাকিবলগীয়া হয় ন বিভিন্ন মানে কাৰণবিলাকৰ কাৰণে প্ৰগ্ৰেমবিলাকৰ কাৰণে গতিকে আজিকালি অকেজনবিলাকত কাপোৰ লোৱা থাকি যায় একদম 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 মানে আজি বোলে আমুকৰ শ্ব' আছে নতুন কিবা ড্ৰেছ এটা লওঁ লাগেই ল'বই লাগে গতিকে অকেজন বুলি পেলাই লোৱা নহয় অকেজন বুলি মাহঁতৰ পৰা পাওঁ কিন্তু হয় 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 নিশ্চয় আৰু অকল মাহঁত নহয় দেই আজি গায়ত্ৰী বৰা মানে গায়ত্ৰী বাৰ চেনাইৰ খবৰো ল'ম আমি বিহু বুলি চেনাই আপোনালোকৰো মৰমৰ চেনাই থাকে নিশ্চয় সেই সকলোবোৰ খবৰ ল'ম তাৰ আগতে প্ৰথমে অকণমান বিহু বুলি কিবা এটা যোজনা বা কিবা এফাকি মিৰিয়াই বান্ধিলো হাতৰ গামে খাৰু অকুবায়ে বান্ধিলো ঐ চুলি অহ দাপোনতে চায়ে জোৰ ফুট মাৰিলো অ বিহুলৈ ওলাই যাম বুলি চা সমনীয়া গাভৰু যাক আহিছে সাজুনে কাচুনে ৰূপহি যেন লাগিছে চা সমনীয়া গাভৰু যাক আহিছে সাজুনে কাচুনে ৰূপহি যেন লাগিছে চিলনী পৰা দি থপিয়াই লৈ যাম তাৰে মাজৰে জনী জোঙাল ফুলে পিন্ধা দি বাহিৰে বাহিৰে পুৱাম নগৈ সোমৰে পুৱাম নগৈ সোমৰে একগুৰি প্ৰথমে হোম লগালো বঢ়িয়া বঢ়িয়া আৰু মই একচুৱেলি ৰাইজ গোৱাত গাত গোৱাত মানে একদম বাথৰুম ছিংগাৰ সেইকাৰণে মই লগত সংগ দিয়া নাই কিন্তু মই নচাত ভাল এতিয়া মানে পৰিৱেশটো তেনেকুৱা নহয় আমি ফিক্স ফ্ৰেমত কথা পাতি আছো গতিকে নাচি দিয়া নাই আৰু ইমান যিয়ে নহওক বাৰু মানে বিহু কি জানা গাব জানো নাজানো গাব গাবলে অকলে মন যায় আমি যেতিয়া বিহু নাচিছিলো তেতিয়া তোমাৰ বহুত বেছি তোমাৰ আজিকালি যিটো কম্পিটিশ্যন যিবিলাক মানে প্ৰাইজ মানি কম্পিটিশ্যন তেতিয়া ইমান নাছিলে আৰু আছিলে কিন্তু ইমানো বেছি নাছিলে তেতিয়া আমি মানে
আমাৰ কাৰণে যে শিলখন বা বিহু কৰিৰ যে হেৰি খন যে সেয়াই বহুত মানে আৰু 2000 টকা 5000 টকা সিমান মেক্সিমাম ধেমাজি ধেমাজি এনেকে চব হৈছে মানে একদম বঙাইগাঁও পৰা এফালে ধেমাজি লখিমপুৰ চব ওকে বহুত ডাঙৰ ডাঙৰ কম্পিটিশন বিলাক ইমান মই জইন নাই কৰা যেনেকে বৰদৈচিলা হওক বা গুৱাহাটী লতা হিল বিহু সম্ৰাজী সেইবিলাক ঘৰৰ পৰা অকমান সেইটো সময়ত তোমাৰ দিছিলে যদিও মানে এটা চিন্তা এটা থাকে ন মাকহঁতৰ যে বেছি নাছিলে আকৌ পঢ়া শুনা এতিয়া বিহু নচা কথা কৈছে প্ৰগ্ৰামৰ কথা কৈছে প্ৰথমে বিহু নাচি তাৰে পিছততো অভিনেত্ৰী হোৱাৰ পিছত বহু বিহু প্ৰগ্ৰেমত এংকাৰিং বা কিবা কিবি সেইবোৰ আছে কৰা যায় বিহু যেতিয়া প্ৰগ্ৰেম কৰিছিলে তাৰে ৰিলেটেড কুৱেশ্যন এটা সুধো গম পাই কেনেকুৱা সুধিব পাৰো একদম তাৰমানে বিহু নাচনি ঢুলীয়া বা একদম প্ৰেম মানে আপোনাৰ কওকচোন অলপ সেই কাহিনী কিন্তু জানা মই মানে সঁচা কথা কবলৈ গলে ঢুলীয়া বা পেপা বাদক বা কিবা গায়কৰ লগত প্ৰেম নহল প্ৰস্তাৱ পাইছিলো মা আমাৰ অলপমান ষ্ট্ৰিক্ট আছিলে মা লগত এখনো বিহুলৈ নোযোৱাকে নাথাকে লগতে যায় মানে বিহু মা গোটেই বিহুবোৰ ঘূৰি ফুৰে মোৰ লগত কিন্তু মোৰ মনত পৰে কি জানা এই যে তেতিয়া মুকলি বিহুৰ খুব বেছি হৈছিলে মুকলি বিহু তোমাৰ মানে 3টা 4টা 5টা দল একেলগে যে নাচি থাকে সেই মুকলি বিহু তোমাৰ আৰম্ভ হয় 3মান বজাৰ পৰা সেই 3মান বজাত মুকলি বিহু আৰম্ভ হ'বৰ কাৰণে আগদিনাখনৰ পৰা ধৰি লোৱা কপৌফুল বিচৰা গগনাপাত ঠিকে আছেনে নাই জেতুকা লগোৱা জেতুকাৰ ৰং ভালকে আহিব নে নাই আৰু মোৰ লগতে মানে আমাৰ ঘৰখনৰ চবৰে দেউতা মা ভণ্টি চবৰে সমানে মানে লাগি থাকে আৰু বুজি পাইছা জেতুকা পিচিব লাগিব গগনা ঠিক কৰিব লাগিব কাপোৰযোৰ ইস্ত্ৰি কৰিব লাগিব আৰু আজি মই এটা কথা কবলৈ পাই খুব সুখী হৈছো তোমাৰ যিযোৰ কাপোৰ মই আজি পিন্ধি আহিছো বহুত ধুনীয়া কাপোৰ কাপোৰযোৰ ধুনীয়াতকৈ কি জানা এইযোৰ কাপোৰৰ লগত ইমান স্মৃতি জড়িত হৈ আছে তুমি যেতিয়া কলা যে বিহুৰ মানে আজি এনেকে কৰিম বুলি তেতিয়া মই ভাবিলো যে এইযোৰতকৈ ভাল কাপোৰ মোৰ কাৰণে আজি একো কোনোবাই দিছিলে নেকি নহয় এইযোৰত মই ইমান বিহু নাচিছো এইযোৰ মই 2000 নহয় 90 কিমানত মায়ে মানে মই 6 মানত থাকোতে এইযোৰ কাপোৰ আনি এতিয়া বিলিভ কৰিবা খালি মই যেনিবা আজি অকমান বেলেগকে অলপমান ষ্টাইলিং কৰি কৰিছো আৰু বিৰাট ধুনীয়া লাগিছে মোৰ মতে আপোনালোকে কমেণ্টত জনাবচোন কেনেকুৱা লাগিছে কালাৰ কম্বিনেশ্যনে হওক মই মানে যেতিয়া বাক লৈ আহিছো তলৰ পৰা লিফ্টতে মই কৈছো মানে যে বেলেগ ধুনীয়া লাগিছে ড্ৰেছ কেতিয়াবা কি হয় ধৰি লোৱা অকণমান নতুনত্ব দিবৰ কাৰণে আমি নিজে কিছুমান কাম কৰিব পাৰো য'ত ক্ৰিয়েটিভিটিলি তেতিয়া মানে দেখিবলৈ অকণমান বেলেগ হৈ যায় কাপোৰযোৰ ইমান পুৰণি কিন্তু অকণমান এনেকে পিন্ধাৰ কাৰণে বেলেগ লাগিছে বেলেগ লাগিছে কিন্তু কাপোৰযোৰৰ লগত বহুত স্মৃতি মই যিমান বিহু প্ৰতিযোগিতা কৰিছো এযোৰ কাপোৰতে কৰিছো আগতে ৰিহা নিপিন্ধিছিলো হা আগতে আমি ছেট পিন্ধিছিলো বিহু ছেট ময়োতো নাচিছিলো বহুত ছেট পিন্ধিছিলো যেতিয়া ছেট পিন্ধিছিলো মাৰ কাপোৰ এনেকুৱা ৰিহা পিন্ধি লাহে লাহে ৰিহালে আহিলে তাৰপিছত সৰু প্লেট দি সেইখিনি মোৰ বিৰাট ভাল লগা সময় মানে গৰমটো তেতিয়া সিমান গৰম নাচিলে নাচিবলৈ যাব তুমিও নাচিছিলা নাচিছিলো বহুত বছৰ এই সময়ত মানে আৰু ৰাতি যে প্ৰাইজটো লৈ উভতি আহিবৰ সময়ত বা কি ভাল লাগে একদম হুলস্থুল আৰু যে সেই 2-3 দিনলৈ ৰৈ থকা সময়ত যে ৰিজাল্ট দিব বা এটা বজালে সেনেকুৱা আৰু প্ৰাইজ পালেতো বহুত ফূৰ্তি লাগে নেপালেও মানে সেইটো এটা বেলেগ আৰু ঘামি জামি প্ৰাইজ নাপাবৰ দিনা ধৰি লোৱা আহি পেলাই লাইট হোটেলত সোমাওঁ সেই ৰাতি 12টা চিংৰা খাওঁ গজা খাওঁ এই যে সময়খিনি হা যে আপুনি যেতিয়া ৰৈ থাকিব বা এনেকুৱা বা মুকলি বিহুত দলৰ লগতে গৈছে এই যেতিয়া ৰৈ থকা সময়খিনি পুৱতি নিশালে বেলেগ আৰু সেই সময়ত চকুত চকু একদম কথা পতা মানে শুনা মা থাকেতো সেই দূৰত যে চাই থাকিলে এনেকে চাই থাকিলে মাতিবলৈতো সা নহয় মাতিব তেতিয়া নাই তেতিয়া নাম্বাৰ এক্সচেঞ্জো নাই তেতিয়া মোবাইলে নাছিলে মোবাইলে নাছিলে মানে আছিলে তেতিয়া সেই নকিয়া সৰু সৰু মাহঁতৰহে মোবাইল আছিলে তেতিয়া মানে সেই দূৰে দূৰে ধৰি লোৱা চাই থকা ভাল লাগিছে তাৰপিছত ইজনীয়ে মানে অ' কেতিয়াও কেতিয়াও তোৰ কথা সুধিছে সেই তাতে সেই আকৌ দেখো নেকি অহা নাই নেকি অহা
সাংঘাতিক স্মৃতি আৰু কিছু ভাল লাগে নে হসাকে আজিকালি ল'ৰা ছোৱালীয়ে মিছ কৰে মিছ কৰে এইবোৰ নাই পোৱা থাকে আৰু সেই অকমান সময়ৰ প্ৰেমটোৱে মানে সেইটো প্ৰেমেই নে প্ৰেমে নহয় কি বেলেগ বেলেগ অনুভৱ প্ৰেম বুলি ক'ব নোৱাৰি মানে সেইটো বেলেগ আৰু দূৰে দূৰে চাই থকা তাৰপিছত ইজনী সিজনী সোধা মানে ইমান তোমাৰ ইমান দীঘলীয়া এটা কানেকশ্যন তোমালোকে আহিব নহয় ইটোৱে সিটোক ক'ব সিটোৱে সিটোক ক'ব সিটোৱে সিটোক ক'ব কোনটো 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 সেইটো এই যে চুলি কেঁকুৰা এইফালে যে গামোচাখন যে বেকাকে মাৰি আছো সেইটো এইটো এইটোলৈ চাই আছো চা চা কেতিয়াবা মিছ ক্ৰছ কানেকশ্যনো হৈ যায় ইজনে ভাবে ইজনে হৈ যায় এই আমাৰ আমাৰো মাছ ট্ৰিক আছিলে তো মই মোৰো লগত গৈছিলে প্ৰতিখন প্ৰগ্ৰামতে আমাৰ মানে লদুলীয়াবিলাকৰ খং উঠিছিলে এই গায়ত্ৰী মাকজনী ইণ্ডিয়াৰ বাবে কিছুমানে ভালো পায় কিছুমানে মানে কয় একদম খুৰী আহিলে ন আহিলে আহিলে অ খুৰী আহিলে আৰু ল'ৰাবিলাকে মাকবিলাকক বেছি পতাব ট্ৰাই কৰে খুৰী খুৰী বুলি এনেকে লগাই পাইছানে যে জেতুকা ধৰি লোৱা নাই চূণ আৰু হালধি অ পাইছো পাইছো এইটো চূণ আৰু হালধি দিয়া লগে হানাই কিনে আমাৰ তেতিয়া তেনেকুৱাই আছিল আপোনালোকৰ তেতিয়া তেনেকেই আছিলে তোমাৰ মানে জেতুকা কেতিয়াবা নাপাওঁ নাপাওঁ ন নাপালে তেতিয়া কি কৰো মানে মায়ে হালধি আৰু চূণ লৈ যায় বোলে অকমান পানী আৰু চূণ হালধি মিলাই আপোনালোকে চাবচোন একদম জেতুকা ৰং হয় পুৰা জেতুকা ৰং হয় পানী আৰু চূণ হালধি মিলালে একদম জেতুকা আৰু সেইটো বেছি টাইম নালাগে মানে লগে লগে ৰঙা লগ সেয়া হৈ যায় যিয়ে নহওক এতিয়া আমি চেনাইৰ কথালে আহো চেনাইক তেতিয়া গামোচা দিয়া বা বিহুৰ পিছত এনে কয় ন আমি বহু এনেকুৱা নামো আছে বিহু নাম বা কিবা চেনাই হেৰি কৰা মানে বিহুৰ সময়ত ধৰক এই চাউনি টাউনি কিছুমানৰ আগৰ দিনত শুনিছো আমাৰ আইতাহঁতৰ দিনতো এনেকে হেনো প্ৰেমো হৈ যায় আকৌ বিহু শেষ হলে কোনোবাই লৈও যায় তেনেকুৱা ঘটনাও হয় তো এনেকুৱা কিবা এক্সপিৰিয়েঞ্চ অভিজ্ঞতা আছে নেকি নাই জানা তেনেকুৱা একো এক্সপিৰিয়েঞ্চ নাই চেনাইক বিহু আছে চেনাইক বিহুৱান দিয়া তেনেকুৱা এক্সপিৰিয়েঞ্চ নাই আৰু আমি মানে কোৱাৰ্টাৰত আছিলো ভাড়াঘৰত আছিলো গতিকে সেই গাঁৱৰ সেই বস্তুটো অকমান মিছ কৰিলো আমি যদিও নাচ বাগ কৰি পেলাই ধৰি লওক ঘূৰি ফুৰিছিলো প্ৰগ্ৰেমবোৰ সেইবিলাক মিছ কৰিলো আৰু সেইটো সময়ত সঁচা কথা ক'বলৈ বুজিও নাপালো জানা যে এতিয়াহে গম পাওঁ যে বিহু বুলি পেলাই চেনাইক বিহুৱান দিব লাগে সেইটো সময়ত বিহুতহে গালো মানে এতিয়া আহিছো আগৰ দিনৰ বিহু আৰু এতিয়াৰ দিনৰ বিহু এইখিনিতো আমি পাতিলোঁ অকমান আৰু ডিটেইলছত যে আগতে আমি এই নাচ গানৰ বাহিৰেও ধৰক বিহুত কিবা এটা গাঁৱত খেল হোৱা কিবা হোৱা আমি যদিনো সদায় গাঁৱত নাথাকিছিলো বা দেখি পাওঁ বা ঘূৰি ফুৰিলে দেখি পাওঁ আজিকালি সেই বস্তুটো এতিয়া মই অলপমান মোৰ অবজাৰভেশ্যনত অকণমান ক'ৰবাত কোনো মিছ হয় নেকি আপুনি কি ভাবে এই ক্ষেত্ৰত এগৰাকী অভিনেত্ৰী হিচাপে বহুত কমি গৈছে জানা মানে আগৰ যে ধৰি লোৱা আমি যদিও কোৱাৰ্টাৰত থাকিছিলোঁ বা ভাড়াঘৰত থাকিছিলোঁ বিহু বুলি ক'লেতো ঘৰলৈ যাওঁ মানে মেইন ঘৰলৈ যাওঁ তেতিয়া তাত ধৰি লোৱা এই যে ৰাতিপুৱাই আমি গা পা ধুই অকণমান কিবা খাই পেলাই যে ফিল্ডলৈ দৌৰি যাওঁ তাত গৈ পেলাই ধৰি লোৱা কলহ ভঙা তাৰপাছত তোমাৰ টেকেলি ভঙা খেল টেকেলি ভঙা খেল তাৰপিছত আকৌ তোমাৰ সেইখিনি কৰাৰ লগে লগে কি হৈছিলে জানা আমাৰ গাঁওখনৰ ল'ৰা ছোৱালীখিনিৰ মাজত এটা ক'ব নোৱাৰাকে বণ্ডিং এটা হৈছিলে যিটো আজি ডেটত মানে মোৰ মতে গাঁওবিলাকত মানুহে সময় পালেতো কৰিব লাগে জানানে এটা যদিও আমি টাউনত আছিলো বা আমি কোৱাৰ্টাৰত আছিলো সেইখিনি সময় যেতিয়া ঘৰলৈ যাওঁ তেতিয়া সেই খেল ধেমালিখিনিৰ মাজেৰে আমাৰ মাজত চিনা পৰিচয় এটা হয় আমি ধেমালি কৰোঁ কিন্তু সেই যে ফূৰ্তিখিনি বা ডাঙৰৰ মাজতো খেল হয় ৰচী টনা চচী টনা এনেকুৱা খেল হয় মাহঁতে গৈ খেলে ভেকচন প্ৰতিযোগিতা হয় আৰু তাৰ মাজেৰে কি হৈছে আমাৰ মাজত থকা যিবিলাক সুপ্ত প্ৰতিভা সেই প্ৰতিভাবিলাকো বিকাশ হ'বলৈ এটা মানে ভাল মাধ্যম মাধ্যম হয় এতিয়া আপুনি কি ভাবে এইখিনি যিখিনি এতিয়া লেগ বুলিয়ে কৈছো যিখিনি অভাৱ মানে এতিয়া শৈশৱটো তেনেকে পাৰ নহয় আমি যেনেকে পাৰ ইয়াৰ ইয়াৰ আঁৰত কি মানে কি কোনে বেছি দায়বদ্ধতা হ'ব লাগে আচলতে মোবাইল নে কি মোবাইলটোতো বাৰু এটা বিষয় হয় কিন্তু মোবাইলটোতকৈ ডাঙৰ আমি মোবাইলক কণ্ট্ৰল কৰিব লাগিব ন মোবাইলে আমাক কণ্ট্ৰল কৰিলে নহ'ব নহয় গতিকে মোবাইলক আমি দোষ দিব নোৱাৰো মানে মোবাইলটো দায়ী নহয় দায়ী আমি মানুহখিনি নিজে বুজি পাইছানে তুমি মই সেইদিনাখন ক'ৰবাত এটাত পঢ়িছিলো মানে মষ্ট প্ৰবেবলি মই খুব বি কে শিৱানীক ফ'ল' কৰোঁ তেওঁ মানে কৈছিলে যে মোবাইলটো বজাৰ লগে লগে আমি কিয় ইমান হাইপাৰ হৈ যাওঁ মানে ভাত খোৱা টেবুলৰ পৰা দৌৰি উঠি গুচি আহোঁ বা তুমি ইম্পৰ্টেণ্ট কিবা এটা কাম কৰি আছা মোবাইল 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 বা মাক হ'লেও চিঞৰি কম বা আরে মোবাইলটো
তুমি আকৌ কল বেক কৰিব পাৰিবা পাৰিবা বা তুমি বহুত ইমাৰজেন্সি হলে তুমি 10 মিনিট এটা ৰৈ তাৰ পাছত গলেও সেই কামটো গুচি নাযায় আগৰ দিনততো মোবাইল নাছিল এটা কি মানে কাম কৰা নাছিল নে হয় না নাই গটিকে মোবাইলটো দুখী নহয় দুখী আমি মানুহখিনি নিজে আৰু দুই নম্বৰতে কথাটো হৈ গল তোমাৰ ব্যস্ততাও ব্যস্ততা মানে এতিয়া বহুত বেলেগ লাগিছে আগৰ দিনৰ ব্যস্ততাখিনি কি আছিল ধৰি লোৱা আগৰ পুৰুষ আৰু মহিলা সমানে কাম নকৰিছিলে আগৰ যদি ধৰা 60% পুৰুষে কাম কৰিছিলে তেনেহলে 30% মহিলাই কাম কৰিছিলে কিন্তু আজিকালি কি হৈছে 60% মহিলা ব্যস্ত ব্যস্ত হোৱাটো বেয়া কথা নহয় দেই এইটো খুব এটা প্ৰগ্ৰেছিভ কথা আৰু সময়ৰ লগত আমি মিলিব লাগিব কিন্তু সেই 60% যদি মহিলাই কাম কৰিছে তেনেহলে আগৰ দিনৰ নিচিনাকে পুৰুষসকলে মহিলাৰ ওপৰত ডিপেণ্ডেণ্ট হলে নহব মানে এক্স্যাক্টলি পুৰুষসকলেও সমানেই ভাবিব লাগিব যে ময়ো কাম কৰোঁ তেওঁ কাম কৰে আমি দুয়োজনে ঘৰখনো একেলগে চম্ভালো ঠিক তেনেকে ছচিয়েল যেতিয়া ইভেণ্ট এটা হয় তেতিয়া অকল মহিলাগৰাকীয়ে বা পুৰুষজনে নহয় চবেই মিলি পেলাই যদি সেই কামখিনি কৰে তেতিয়া ভাল হ'ব নেকি কিন্তু মোৰ মতে মানে বিহুৱে সংক্ৰান্তিয়ে ঘৰলৈ যোৱাটো নিজৰ গাঁওখনলৈ যোৱাটো চব কাম বন এৰি হলেও যোৱাটো দৰকাৰী একদম নোৱাৰে এতিয়া ধৰি লোৱা আৰক্ষী বিভাগত থকা মানুহখিনিয়ে নোৱাৰে মিডিয়া মানুহখিনিয়ে নোৱাৰে তেওঁলোকক দুখী লাভ নাই কিন্তু যিখিনি ধৰি লোৱা ফ্ৰী আছে যিখিনিয়ে আজিকালি মই এনেকুৱাও দেখিছো বোলে ভাল চাকৰি কৰে বিহুত বোলে এই এবাৰ বিহুত আমি হেৰি যাম বা থাইলেণ্ড যাম বিহুত বন্ধ পাইছো থাইলেণ্ড হ'ব নোৱাৰে বিহু সময়ত বিহুত আমি বাংগালোৰ যাম বিহুত আমি বোলে মুম্বাই যাম বিহুত আমি আমুক যাম বিহুৰ এটলিষ্ট বিহুৰে এটা সপ্তাহ বাহিৰত থকা মানুহখিনিও আহক অসমলে হয় আমাৰ কালচাৰটো আৰু অলপমান তেতিয়া মানে ভালকে হেৰি হৈ থাকিব এক্সেক্টলি মই বহুত আজিকালি মানে ফেষ্টিভেলত দেখো আমি অমুক ফেষ্টিভেলত বাহিৰত যাওঁ আমাৰ মানে ফেষ্টিভেল যি হওক ধৰি লোৱা পূজা চূজা এইখিনি অকে এইখিনি ধৰি লোৱা মানুহৰ এটা সময় লাগিবই বাৰু ফুৰিবলৈ যাবলৈ কিন্তু বিহুটো নহয় মানে বিহুটো নহয় এটলিষ্ট বহাগৰ বিহুটো আমাৰ মানে জাতীয় এটা হেৰি জড়িত হৈ থাকে ন গতিকে সেইটো সময়ত ভূপেন হাজৰিকাদেৱে কৈয়ে গৈছে মানে বহাগ মাথো এটি ঋতু নহয় ই এটা বাহু নহয় অসমীয়া জাতিৰ আয়ুস ৰেখা আমাৰ গণজীৱনৰ সাহ গতিকে মোৰ মতেতো বহাগৰ বিহুটো যিমান পাৰে ভালকৈ চেলিব্ৰেট কৰিব লাগে ভালকৈ উদযাপন কৰিব লাগে আৰু ল'ৰা ছোৱালীকো শিকাব লাগে যিখিনি ধৰি লোৱা আমাৰ নীতি নিয়ম ধৰি লোৱা গৰু বিহুৰ দিনা কৰা নিয়ম নীতিখিনি মানুহৰ বিহুৰ দিনা কৰা নিয়ম নীতিখিনি উৰুকা কি কৰো কেনেদৰে পালন কৰা যায় সেই নীতি নিয়মখিনি শিকাব লাগে দৰকাৰ কিন্তু এতিয়া বহুত প্ৰয়োজন হৈ পৰিছে ন আমিও মডাৰ্ণ মই বহুত মডাৰ্ণ থিংকিঙৰ মানুহ হয় বহুত মডাৰ্ণ লাইফ ষ্টাইল মই এটা মানে মেইনটেইন কৰোঁ কিন্তু যিখিনি বেচিক হয় ন আমাক কিন্তু মা দেউতাহঁতে আগতে শিকায় সেইখিনি জানো মানে মডাৰ্ণ মানে তোমাৰ এটো নহয় যে আমি আমাৰ সংস্কৃতিটো পাহৰি যাম মডাৰ্ণ মানে তুমি চাদৰ মেখেলাযোৰ পিন্ধিও মডাৰ্ণ হ'ব লাগিব পাৰা আজি মই ধৰি লওক অকণমান ষ্টাইল কৰি পেলাই কাপোৰযোৰ পিন্ধিছো কিন্তু আল্টিমেটলি মই নিজৰে পিন্ধিছে মেখেলা চাদৰে হয় মেখেলা চাদৰে হয় শালীনতা বজাই পেলাই আমি পিন্ধিব লাগিব বেলেগ কথা একচুৱেলি ড্ৰেছ বা এইবোৰ সময় মই ভাবো সময় লৈ আৰু স্থান লৈ এতিয়া বিহুত আমিতো ধুনীয়াকে মানে মেখেলা চাদৰ এযোৰে বা তেনেকুৱাই পিন্ধিম ন ট্ৰেডিচনে ভাল লাগে আজি দেখি তুমি কৈছা বা আমি বিহুৰ কৰিম বিহুৰ কৰিম মই ফোনতে কৈছো যে চাদৰ মেখেলা বা এনেকে মোৰ ভাল লাগিছে যে সেই মানে বুলি পেলাই চাদৰ মেখেলা যোৰ পিন্ধিলে ভাল লাগে ভাল লাগে গতিকে মডাৰ্ণ মানে এইটো নহয় মডাৰ্ণ মানে হৈছে আমাৰ চিন্তাধাৰা মডাৰ্ণ হ'ব লাগিব মডাৰ্ণ চিন্তাধাৰাৰে আমাৰ বিহুটোক আৰু এটা ডাঙৰ পৰ্যায়লৈ কেনেকৈ লৈ যাব পাৰোঁ আজি যদি ধৰি লোৱা গুড়ি পৰুৱা বুলি ক'লে ধৰি লোৱা মহাৰাষ্ট্ৰত আমি চবেই জানো ন তেওঁলোকে পুৰা নিজৰ একদম এথনিক ড্ৰেছ ড্ৰেছ পিন্ধি মেলি প্ৰপাৰলি হেৰি কৰে তো আমি কিয় লাজ কিয় লাজ কৰিব এক্সেক্ট নকৰে বাৰু আজিকালি কৰে জানে তথাপিও মানে আমাৰ পেৰেণ্টসকলেও সৰু খিনিক শিকোৱাটো দৰকাৰ শিকাব লাগে মানে ডুবাই নহয় বিহু মানে বিহু মানে অসম হয় এতিয়া আহি আজিকালি বহুতে অপোজ কৰে দেই ইয়াতে দুটা ধৰণৰ চিন্তাধাৰা এচামেটো ছাপোৰ্ট কৰে এচামে অপোজ কৰে যে আজিকালি বহাগ ৰাহতে কুলিৰমান নহওঁতে ইনষ্টাগ্ৰাম ফেচবুকে বিহু আনি দিলে ইহঁতৰ ফটোশ্বুট আৰম্ভ ইহঁতৰ ৰীল হেৰি আৰম্ভ হ'ল ইনষ্টাৰবোৰৰ এই ক্ষেত্ৰত আপোনাৰ কি নিজে কৰোঁ এইটো মই কৰোঁ কাৰণ কেতিয়াবা কি হয় সেইটোৱে আমি ধৰি লোৱা সময়ৰ লগে লগে নিজক আপ টু ডেট কৰি লৈ গৈ থাকিব লাগিব আজি ছ'চিয়েল মিডিয়াৰ দিন হয় নহয় আমি ছ'চিয়েল মিডিয়াৰ দিন যিহেতুকে যদি আজি
মই আজি দেখিলো হা মাধুৰী দীক্ষিতে গুড়ি পৰ্বাক লৈ পেলাই খুব ধুনীয়াকে নিজৰ একদম সাজ সজ্জা পিন্ধি পেলাই মানে উইচ কৰিছে তেওঁলোকৰ হেৰিটোক। তেওঁ যিহেতুকে মহাৰাষ্ট্ৰীয়ান হয় সেইটো, গতিকে এইটো বেয়া কথা নহয়, কিন্তু মোৰ মতেও বেয়া কথা নহয়। আৰু মোৰ মতে ঠিক আছে, আজি ধৰি লোৱা অসমৰ বাহিৰত থকা মানুহখিনিয়ে যিখিনিয়ে ধৰি লোৱা বিহু বুলি ঘৰলৈ আহিব নোৱাৰে বা ইণ্ডিয়াৰ বাহিৰত থকা, আমাৰ অসমৰ বহুত তেওঁলোক আহিব নোৱাৰে ন, তেওঁলোকে যেতিয়া আমাৰ বিহু নাচটো এটলিষ্ট ক'ত দেখিব, বেলেগত একো নাই যদি আমি ধৰি লোৱা ধুনীয়াকে বিহু গানবোৰ দেখিলে, তাতে আমি কেনেকে কাপোৰ কানি পিন্ধো সেয়া দেখিলে। অ, মই এইটো কম, বিহুৰ নামত যদি তুমি জিন্স পেণ্ট পিন্ধি পেলাই ৰীল বনাইছা মই ছাপোৰ্ট কৰিব নোৱাৰোঁ, সেইটো মোৰ ব্যক্তিগত কথা, সেইটো মই বেয়া পাওঁ। কিন্তু যদি প্ৰপাৰ ড্ৰেছযোৰ পিন্ধি পেলাই ধুনীয়াকে কৰিছা, কপৌ ফুলপাহ তুমি মানে ৰীলত গৈ পেলাই কপৌ ফুলৰ এটা ধুনীয়া ভিডিঅ' বনাই দেখুৱাইছা, তেতিয়া বেয়াটো কি মানে কি আছে? আৰু যদি বহাগৰ আজিকেইদিন আমি মেইন বিহু বুলি কওঁ, সেই তাৰিখ কেইটাৰ অলপ দিন আগৰ পৰা যদি আমাৰ ইনষ্টাগ্ৰাম ফেচবুকত ৰীলৰ জৰিয়তে বিহু লগায়ে দিয়ে, লাগি যায় আমাৰ যিসকল সৰু ল'ৰা ছোৱালী, এনেকুৱা সৰু সৰু টেপ ৰেকৰ্ডাৰত আগতেতো ধৰি লোৱা বিহু অহাৰ 15 দিন আৰু আজিকালি চাব দেই, আমি পাতিলো অলৰেডি যে ল'ৰা ছোৱালীবিলাক মোবাইলত বা এনেকুৱা টাইমিং আহি গৈছে, হয়নে? যদি ইনষ্টাগ্ৰাম বা ফেচবুকৰ ৰীল বা এনেকুৱা ধৰণৰ ফটো শ্বুটৰ জৰিয়তে সেই মোবাইলত সোমাই থকা ল'ৰা ছোৱালী যদি আগ্ৰহী হয়, কিহৰ অসুবিধা? কিন্তু মই ভাবো তেনেকে, আৰু লগতে মই এইটোও ভাবো যে মই নিজেও ৰীল চাই পেলাই বহুত বস্তু শিকিছো, কিন্তু ৰীল হওক, ইনষ্টাগ্ৰাম হওক, ইউটিউব ভিডিঅ' হওক, বহুত মানে আমি নিজে ডিচাইড কৰিব লাগিব আমি কি চাম, মানে একো অপকাৰ নহয়। এতিয়া চাবাচোন যেনেকে গৰু গা ধুওৱা যিটো গোটেই হেৰিটো ইমান ধুনীয়াকে ৰীল বনাই পেলাই দিয়ে, ধুনীয়াকে দিয়ে, মজা লাগে, কিমান ধুনীয়া ধুনীয়া আজিকালি ট্ৰেডিশ্যনেল সেইবোৰ আমি দেখা পাওঁ, হয়নে? সেইবোৰ জৰিয়তে তো এতিয়া আহিছো আপোনাৰ ৰাধাখনটো বাপৰে, কেৱল ৰাধাই নহয় এক্ট্ৰেছ গায়ত্ৰী বৰাই অভিনয় কৰা সকলো ধাৰাবাহিকৰ কথা, লগতে বিহুৰ অনুষ্ঠান কৰিবলৈ যাওঁতে অসুবিধাৰ সন্মুখীন হোৱা ঘটনাৰ কথা, লগতে আটাইতকৈ ইম্পৰ্টেণ্ট কথা বিয়াৰ কথা, সকলো কথা পাতিছোঁ। দেখিব নেক্সট পাৰ্টত, পাৰ্ট টুত, মানে একেলগে ইমান আৰু দীঘল কৰি নিদিওঁ। গতিকে যদি এইটো ভিডিঅ' ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিবলৈ নাপাহৰিব। বাই।